এই মুহূর্তত লৈ আহিছো ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ দৰ্শকসকল, ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে 23-24 এপ্ৰিলত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা অসমত। 50-60 কিলোমিটাৰ বেগত আহিব এই ধুমুহা বতাহ। ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰ। 23-24 এপ্ৰিলত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা বৰষুণৰ সতৰ্কবাণী কেন্দ্ৰীয় বতৰ বিজ্ঞানী কেন্দ্ৰৰ। কেন্দ্ৰীয় বতৰ বিজ্ঞানী কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী। ঘণ্টাত 50-60 কিলোমিটাৰ বেগৰে আহিব এই ধুমুহা বতাহ। অসম মেঘালয়ত প্ৰচুৰ বৃষ্টিপাতৰ আগজাননী দিছে ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰই। ছিকিম অৰুণাচল প্ৰদেশতো বৰষুণৰ সতৰ্কবাণী দিছে ভাৰতীয় বতৰ বিজ্ঞানী কেন্দ্ৰই। ধুমুহা বতাহৰ লগতে শিলাবৃষ্টিৰো সতৰ্কবাণী দিছে। ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী। 23-24 এপ্ৰিলত প্ৰবল বৃষ্টিপাত আৰু ধুমুহা বৰষুণৰ সম্ভাৱনা। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে প্ৰয়াগৰাজত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। এটা পৰিয়ালৰ 5 জন লোকক নৃশংসভাৱে হত্যা কৰা হৈছে। প্ৰয়াগৰাজত হৈছে এই নৃশংস হত্যাকাণ্ডৰ ঘটনা। ইটাশিলিৰে মৰিয়াই মৰিয়াই হত্যা কৰা হৈছে 5 জন লোকক। প্ৰয়াগৰাজৰ খুবৰাজপুৰ গাঁৱত 5 জন লোকক হত্যা কৰাৰ পিছতে জ্বলি উঠিছে প্ৰয়াগৰাজ। এই গণহত্যাক লৈ উত্তাল হৈ পৰিছে প্ৰয়াগৰাজ। ভয়াৱহ হত্যাকাণ্ডৰ পিছতে তীব্ৰ আতংকত ভুগিছে প্ৰয়াগৰাজৰ গাঁওবাসী। স্বামী স্ত্ৰী আৰু সন্তানসহ 5 জন লোকক নৃশংসভাৱে হত্যা কৰা হৈছে। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে জিৰুজালেমৰ আল আকছা মছজিদত পুনৰ উত্তেজনা। শুকুৰবৰীয়া নমাজৰ পিছতে সংঘটিত হৈছে এক ভয়ংকৰ সিংহাত্মক ঘটনা। মছজিদত প্ৰৱেশ কৰি ইজৰাইলী আৰক্ষীয়ে বৰ্বৰভাৱে গুলীচালনা কৰিছে। কন্দুৱা গেছ নিক্ষেপ কৰিছে ইজৰাইলী আৰক্ষীয়ে। 13 গৰাকী ফিলিস্তিনীক হত্যা কৰা হৈছে। বিগত এটা সপ্তাহ ধৰি উত্তেজনা অব্যাহত আছে জিৰুজালেমত। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ আছাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।